Hello everyone, welcome to Examplified, Exams Get Simplified. So last video আমি tense related active আৰু passive voice আলোচনা কৰিছিলো আৰু এইটো ভিডিওত আমি interrogative sentence আৰু active আৰু passive voice আলোচনা কৰিম। তো যিসকলে সেইটো ভিডিও নোচোৱাকে এইটো ভিডিও জয়েন কৰিছা আগতে সেইটো ভিডিও চাই লবা নহলে বুজি পোৱাত অসুবিধা হ'ব ঠিক আছে। তো interrogative sentence or voice change বহুত experience by students-ৰ কাৰণে এটা nightmare দুঃস্বপ্ন কিন্তু আজিৰ ভিডিওটো চোৱাৰ পিছত এটো টপিক বহুত ইজি হৈ যাব যিকোনো পৰীক্ষাত একদম ইজিলি অ্যাটেম্প্ট কৰি আহিব পাৰিবা তো সেইটো কাৰণে স্কিপ নকৰাকৈ একদম শেষলৈকে চাবা তো এজ ইউজুৱেল আগবঢ়াৰ আগতে মোৰ বিষয়ে এটা ব্ৰিফ ইন্ট্ৰোডাকচন I am an MA I have qualified UGC NET moreover I have written APSC Mains 2018 so without wasting any time let's get started তো মনত ৰাখিবা যে যিবোৰ interrogative sentence or আমি voice change কৰিব পাৰো সেই sentence বোৰ হয়তো do does did ইহতৰে স্টার্ট হ'ব নহলে ws শব্দৰে স্টার্ট হ'ব তো প্ৰথমে আমি do does did এই কেইটা শব্দৰে স্টার্ট হোৱা interrogative sentence or voice change ৰ বিষয়ে পঢ়িম এটিত do does কোনটো টেন্সত ব্যৱহাৰ কৰা হয় present indefinite tense to be verb present indefinite tense am is are getting it ago did to past indefinite to be verb was আৰু were getting it তো বলা আমি প্ৰথমটো সেন্টেন্স চাই লও তো সেন্টেন্সটো হৈছে does he raise cars তো মনত ৰাখিবা যে প্ৰথমতে মই পাঁচটা গোল্ডেন ৰুলছৰ বিষয়ে কৈছিলো হনে লাষ্টৰটো ভিডিওত তো ইন্টাৰোগেটিভ সেন্টেন্সৰ ক্ষেত্ৰত কি কৰিবা তোমালোকে সেই গোল্ডেন পাঁচটা ৰুলে আমি ইউজ কৰিম কিন্তু ইয়াতে এডিশনালি কি কৰিবা তোমালোকে এই do does did এইবোৰ শব্দৰে আৰম্ভ হোৱা ইন্টাৰোগেটিভ সেন্টেন্সটোক ফাৰ্ষ্টতে এসাৰ্টিভ কৰিবা getting it do does did এইবোৰেৰে আৰম্ভ হোৱা interrogative sentence টোক প্ৰথমতে assertive কৰিবা then সেই assertive sentence টোক সেই পাঁচটা golden rules ইউজ কৰি voice change কৰি দিবা ওকে তাৰ পিছত কি কৰিবা to be verb টো আগত subject টো পিছত বাকিখিনি একে ৰাখি লাষ্টত question mark লগাই দিবা getting it so মই example কৰি দেখাইছো then তেতিয়া বহুত ধুনীয়াকৈ ক্লিয়াৰ হ'ব যেনে কি ইয়াতে চোৱা does he raise cars তেতে does মানে কি present indefinite tense হয় নে তো ইয়াক যদি তোমালোকে assertive কৰা কি হ'ব হি তো ইয়াত does থাকা কাৰণে মানে কি does কিয় ব্যৱহাৰ কৰা হৈছে কাৰণ মেইন ভাৰ্বটোৰ লগত s বা es আছিলে তো he races cars তো এতিয়া চোৱা present indefinite tense হৈ গল subject verb object তো পাঁচটা গোল্ডেন ৰুল ইউজ কৰা এক্টিভৰ অবজেক্টটো পেসিভত কি হয় সাবজেক্ট হৈ গল দেন এটোৰ দুই নম্বৰ ৰুলটো যে এক্টিভৰ সেন্টেন্সটো কোনটো টেন্সৰ আছে present indefinite tense ইয়াৰ to be verb কি আমি স্যাৰ তো cars প্লুৰাল হয় তো প্লুৰাল ভাৰ্ব লাগিব তো দুই নম্বৰ নিয়মটো হৈ গল এতিয়া তিনি নম্বৰ নিয়মটো হল এক্টিভ ভয়েসৰ যেটো মেইন ভাৰ্বটো ইয়াৰ past participle form লাগিব হনে তো 4 নম্বৰ নিয়ম কি আছিল সাধাৰণতে by preposition দেন 5 নম্বৰ নিয়মটো আছিল এক্টিভ ভয়েসৰ সাবজেক্ট টু পেসিভ ভয়েসত অবজেক্ট হয় তেনেকৈ কৰিলা দেন কি কৰিবা r টো আগত লিখা তোমালোকে r টো আগত cars টো পিছত জাস্ট shuffle কৰিলা আৰু বাকিখিনি as it is getting it that's it এটো আনসাৰ are cars rest by him বুজি পালা ওকে আৰু মই কৰি দেখুৱাইছো আৰু ধুনীয়াকৈ ক্লিয়াৰ হ'ব তো ইয়াত চোৱা did the noise frighten you তো did মানে কি past tense ত আছিল past indefinite tense ত আছিল তো ইয়াত চোৱা the noise এটো যদি তুমি assertive কৰা তো did থকা কাৰণে কি verb টো past tense ত লিখিব লাগিব তো frightened you তো এতিয়া চোৱা past indefinite tense ৰ sentence এটা হৈ গল subject verb object তো active or object টো passive কি হয় subject তো past indefinite tense ত to be verb কি was আৰু were তো ইয়াতে কি হ'ব ইউৰ লগত were হয় দেন মেইন ভাৰ্ব টো past participle অৰ্থাৎ frightened হয় past আৰু past participle একে দেন সাধাৰণতে by preposition দেন active or subject টো passive কি হয় object isn't it তো এতিয়া কি কৰিবা were টো আগত লিখিব লাগিব দেন you বাকিখিনি as it is শেষত question mark হৈ গল বুজিলা that's it were you frightened by the noise তো clear moving ahead তেতিয়া চোৱা did he do it তো did again মানে past tense ত তো এটো যদি assertive কৰে কি হ'ব he did it তো past indefinite tense ৰ এটা হৈ গল হয়নে past indefinite tense ৰ sentence এটা হৈ গল very easy কি এক্সপ্লেইন কৰিব লাগে হৈ গল তো এতিয়া was টো আগত আনি দিয়া it টো পিছত দেন question mark লগাই দিয়া হৈ গল that's it তো ইয়াতে this হৈ আছে ইয়াতে it কৰি লবা ঠিক আছে it কৰি দিবা clear okay moving ahead do you understand what I mean তো do মানে কি present indefinite তো what I mean এটো object তো ইয়াতে যদি তুমি ধৰা তো you ইউৰ লগত তো প্লুৰাল ভাৰ্বে হয় আন্ডাৰস্ট্যান্ড হ'ব ইউ আন্ডাৰস্ট্যান্ড হোৱাট আই মিন এটো হ'ব যদি assertive কৰি দিয়া দেন এটো সাবজেক্ট ভাৰ্ব দেন অবজেক্ট দেন কৰি দিয়া আৰু এক্টিভ অৰ অবজেক্ট টো বেছিভত কি হয় সাবজেক্ট দেন তো হোৱাট আই মিন সিঙ্গুলাৰ হয় হেতু কাৰণে কি হ'ব ইজ দেন এটো আন্ডাৰস্ট্যান্ড অৰ পাষ্ট পাৰ্টিসিপল আন্ডাৰস্টুড দেন বাই প্ৰিপজিশন লিখা দেন ইউ লিখা গেটিং ইট তেতিয়া কি কৰিবা ইজ টো আগত লিখা হোৱাট আই মিন পিছত আৰু বাকিখিনি এজ ইট ইজ আন্ডাৰস্টুড বাই ইউ ক্লিয়াৰ Very simple. I think ekdom crystal clear. Okay. So is what I mean understood by you. বুজি পালা? I think প্ৰথমটো rule ekdom crystal clear.
ওকে এতিয়া 2 নম্বৰ নিয়ম হল তোমাৰ WH শব্দৰ আৰম্ভ সেন্টেন্সবোৰ তো এইবোৰত যদি WH শব্দবোৰ হুইজ বা হোৱাটৰে ষ্টাৰ্ট হয় তেতিয়াহ'লে ইহত যেনেকে থাকে তেনেকে লিখিব লাগিব কিন্তু মনত ৰাখিবা যদি হোৱাট বা হুইজ কি সাবজেক্ট হিচাপে ব্যৱহাৰ কৰা হয় গেটিং ইট হোৱাট বা হুইজ যেতিয়া সাবজেক্ট হিচাপে ব্যৱহাৰ কৰা হয় তেতিয়া বাই হোৱাট বা বাই হুইজ তেনেকে ষ্টাৰ্ট কৰিব লাগিব আকৌ যদি হু থাকে হুটো হুমলৈ চেঞ্জ কৰিব লাগিব বাই হুমলৈ হু থাকিলে বাই হুমলৈ চেঞ্জ কৰিব লাগিব আকৌ হুম থাকিলে হুলৈ চেঞ্জ কৰিব লাগিব গেটিং ইট সো প্ৰথমটো সেন্টেন্স আমি চাই লওঁ হোৱাট আৰ ইউ ৰাইটিং তো তুমি কি লিখি আছা তো আগতে যেনেকৈ আমি কৰিলো সেন্টেন্সটো এসাৰ্টিভ বনাব লাগে তো ইয়াতে আৰু এটা এড অন কৰিব লাগিব সেন্টেন্সটো এসাৰ্টিভ কৰাৰ উপৰিও কেতিয়াবা অবজেক্ট কেতিয়াবা সাবজেক্টটো ধৰি ল'ব লাগিব গেটিং ইট তো এটা যদি তুমি এসাৰ্টিভ কৰি দেখিব ইউ আৰ ৰাইটিং তো ইউ আৰ ৰাইটিং হোৱাট কি লিখি আছা তুমি কিবাটো লিখি আছা হয় নাই তো হোৱাট বুলিয়ে ধৰি ল'ল কাৰণ অবজেক্ট নাথাকিলে ভয়েস চেঞ্জ নহব তো ইয়াতে চোৱা এতিয়া কি কোনটো টেন্সৰ প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ হয় নাই এটো সাবজেক্ট এভি এমভি দেন এটো অবজেক্ট বুলি ধৰি ল'লো গেটিং ইট তো এতিয়া কি এক্টিভৰ অবজেক্টটো পেছিভত সাবজেক্ট তো হোৱাটৰ লগত জেনাৰেলি কি হ'ব ইজ দেন ইয়াতে আইএনজি থকাৰ কাৰণে বিং হ'ব দেন এটো অৰিজিনাল ভাৰ্বটো ৰাইটৰ পাষ্ট পাৰ্টিসিপল written then by preposition then active subject to passive কি হয় object তো ইয়াতে আমি হোৱাট ধৰি লোৱাৰ কাৰণে আনসাৰটো এইটোৱে হ'ব বুজি পালা তো ইয়াতে হেজিটিস এইটোৱে আনসাৰ হ'ব লাষ্টত only question mark লগাই দিলে হৈ গ'ল এয়া চোৱা what is being written by you got it I think very clear ঠিক আছে তো আমি আৰু এক্সাম্পলস কৰি লওঁ আৰু ধুনিয়াকে ক্লিয়াৰ কৰি লওঁ তো ইয়াতে চোৱা what makes you angry তো ইয়াতে what টু সাবজেক্ট হিচাপে ব্যৱহাৰ কৰা হৈছে তো তেনে ক্ষেত্ৰত কি বাই হোৱাটৰ ষ্টাৰ্ট কৰিব লাগিব কিন্তু ইয়াতে ধৰিব লাগিব না কিহে তোমাক খং কৰায় সাপোজ ধৰি লৈছো দিস মেক্স ইউ এংগ্ৰি তো ইয়াতে আমি পাই গলো সাবজেক্ট ভাৰ্ব অবজেক্ট আৰু এটো কি এটা এডভাৰ্ব হয়নে এডভাৰ্বটো আমি পিছত লিখিম বা তোমাৰ v3 এর পিছত লিখিলে হ'ল পেসিভ ভয়েসত তো ইয়াতে কৰি দিয়া তো ইয়াতে s আছে যেহেতু মানে কোনটো টেন্সৰ প্ৰেজেন্ট ইনডিফিনিট তো ইউৰ লগত কি হ'ব আৰ ইউ আৰ তো মেকৰ পাষ্ট পাৰ্টিসিপল মেড তাৰ পিছত এংগ্ৰি লিখা বাই প্ৰিপজিশন দেন দিস হয়নে এক্টিভৰ সাবজেক্টটো পেসিভত অবজেক্ট হয় কিন্তু ইয়াতে তো বাই দিস নহয় ইয়াত হোৱাট আছিল হোৱাট থাকিলে কিহেৰে ষ্টাৰ্ট হয় বাই হোৱাটৰে তো এটো এখিনি কেনসেল আউট হৈ গ'ল তো বাই হোৱাট কিন্তু বাই হোৱাটৰ পিছে কি ডব্লিউএস শব্দৰ পিছে অক্সিলাৰি ভাৰ্ব লাগিব হেতু কাৰণে আৰ টু আগত লিখিম আমি ইউ টু পিছত লিখিম গেটিং ইট বাকিখিনি এজ ইট ইজ লাষ্টত কোৱেশ্চন মাৰ্ক এন্ড ইওৰ আনসাৰ ইজ ডান এন্ড ইট ইজ ডান ওকে বাই হোৱাট আৰ ইউ মেড এংগ্ৰি বুজি পালা ওকে মুভিং এহেড তেতিয়া সো হু টিচেস ইউ ইংলিশ তোমাক ইংলিশ কোনে শিকায় সাপোজ ধৰি লোৱা হি টিচেস ইউ ইংলিশ তো ইয়াতে চোৱা সাবজেক্ট ভাৰ্ব প্ৰেজেন্ট ইনডিফিনিট টেন্সত আছে দেন এটো অবজেক্ট তো দুটা আছে ৰিটেইনড অবজেক্ট যিকোনো এটা লৈ কৰিব পাৰা তো মই ইয়াতে ইউ লৈ কৰি দিও আৰু তোমালোকে ইংলিশ লৈ কৰি কমেন্ট সেকশনত আনসাৰ কৰি দিবা ওকে অবজেক্ট এটো ল এটো ৰিটেইন কৰি ৰাখিম তো ইউ যদি আনা ইউ হল তো ইউৰ লগত কি হয় আৰ ইউ আৰ তো কি পাষ্ট পাৰ্টিসিপল টট দেন ইংলিশ টু লিখা দেন বাই প্ৰিপজিশন দেন এক্টিভৰ সাবজেক্টটো পেসিভত কি হয় অবজেক্ট হয় তো ইয়াতে বাই হিম হৈছে কিন্তু আমাক তো লাগে কি হু থাকিলে কি হয় বাই হুম তো স্টার্ট হ'ব বাই হুমেৰে হয়নে আৰু হুমৰ পিছে কি লাগিব অক্সিলাৰি তো ইয়াতে হল আৰ তো ইউটো আমি তাৰ পিছত লিখিম দেন টট দেন ইংলিশ দেন কোৱেশ্চন মাৰ্ক দ্যাটস ইট ভেৰি সিম্পল এনেই মানুহৰ এনে সাইকোলজিক্যালি ভাবে যে বহুত টান বুলি বহুত ইজি তো বাই হুম আৰ ইউ টট ইংলিশ গট ইট সো মুভিং এহেড তো এতিয়া চোৱা হুম আৰ ইউ টিচিং তো ইয়াতে হুম আৰ ইউ টিচিং তুমি কাক পঢ়াই আছা তো ইয়াতে অবজেক্টটো ধৰিব লাগিব ইউ আৰ টিচিং সাপোজ হিম ইউ আৰ টিচিং হিম হৈ গ'ল তো ইয়াতে কি কোনটো টেন্সৰ হ'ল প্ৰেজেন্ট কন্টিনিউয়াস তো এক্টিভৰ অবজেক্টটো পেসিভত সাবজেক্ট হি তো প্ৰেজেন্ট কন্টিনিউয়াসত টু বি ভাৰ্ব কি এম ইজ আৰ তো হি ইজ দেন আইএনজি থকাৰ কাৰণে কি হ'ব বিং হৈ গ'ল দেন টিচাৰ পাষ্ট পাৰ্টিসিপল টট বাই দেন ইউ হয়নে নাই কিন্তু ইয়াতে যদি হোম থাকে দেন কি হয় হু হয় হুৰে ষ্টাৰ্ট হয় না নাই তো দেন ইয়াতে হি নহয় কি হ'ব হু তো হু তাৰপিছত বাকিখিনি একে কিন্তু ইয়াতে হোম মানে কি যেহেতু হোমটো ইয়াত অবজেক্ট ধৰিছো সাবজেক্ট হিচাপে ব্যৱহাৰ কৰা হোৱা নাই হেতু কাৰণে হু ইজ দেন বাকিখিনি একে হু ইজ বিং টট বাই ইউ গেটিং ইট এটো আনসাৰ হ'ব ক্লিয়াৰ ওকে মুভিং এহেড তো এতিয়া সো হুইচ গাৰ্ল হেল্পড ইউ ইয়াতে সাবজেক্ট হিচাপে ব্যৱহাৰ কৰা হৈছে তো ধৰি ললো আমি দিস গাৰ্ল এই ছোৱালীজনী হেল্পড ইউ তো ইয়াতে চোৱা অবজেক্ট এটো হ'ল তোমাৰ ভাৰ্ব আৰু এটো দিস গাৰ্ল হ'ল সাবজেক্ট তো এক্টিভৰ অবজেক্টটো পেসিভত কি হয় সাবজেক্ট তো হেল্পড পাষ্ট ইনডিফিনিট তো ওৱেৰ দেন পিপি তোমাৰ হেল্পড দেন বাই দেন দিস গাৰ্ল হয়নে এটো হয়নে নাই কিন্তু বাই দিস গাৰ্ল যদি হুইজ থাকে বাই হুইজ হ'ব তো ইয়াতে বাই দিস গাৰ্ল হয় বাই হুইজ গাৰ্ল হৈছে তাৰ পিছত টু বি ভাৰ্বটো আগত লিখিব লাগিব দেন লাষ্টত কোৱেশ্চন মাৰ্ক লগাব
লাগিব getting it এইটো answer by which girl were you helped getting it I think very clear যদি কাৰোবাৰ ডাউট আছে তোমালোকে ভিডিওটো আকৌ এবাৰ চাবা আৰু একদম ডাউট ক্লিয়াৰ হৈ যাব okay so moving ahead so practice question these are practice question comment section সবে answer লিখি দিবা who did this work আৰু who has taught you english দুটো sentence or answer comment section লিখি দিবা I will check all of your answers okay so that's it guys I think আজিৰ ভিডিওটো বহুত fruitful আছিলে তো interrogative sentence or voices I think clear বেছি ভাগৰে ডাউট ক্লিয়াৰ হৈ গৈছে যদি কাৰোবাৰ আছে তোমালোকে ভিডিওটো আকৌ এবাৰ চাব পাৰা okay তাৰ পিছতো যদি ৰৈ যায় then you can comment on the comment section I will respond to your doubt okay so like koriba sobe video to then share with your friends and jikhokole subscribe kora nai consider subscribing to this channel okay and press the bell icon to never miss an update from Examplified that's it thank you have a nice day